নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল টিচাৰ ট্ৰেন্সফাৰ সম্পৰ্কীয় বহুত বেছি জৰুৰী খবৰ আহিছে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে যিহেতু ট্ৰেন্সফাৰ প'ৰ্টেল মুকলি হৈছে আৰু এই সময়ত আমাৰ ইয়াতে মানে সমস্যাত পৰি আছোঁ আমি কেনেকুৱা ধৰণে এপ্লাই কৰিম আগৰে যদি এপ্লাই কৰিছিলোঁ পুনৰ কৰিব লাগিব নে নালাগে গতিকে এই সকলোবিলাকৰ এই সমাধান আহিছে আৰু ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদাইদেউসকল ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটি লিংক দিয়া আছে তাত ক্লিক কৰি আপোনালোকে আমাৰ এটি গ্ৰুপত জইন হৈ ল'ব আমাৰ প্ৰতিটো ভিডিঅ'ৰ খবৰ বা ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপটীয়াভাৱে পাবৰ কাৰণে সক্ষম হ'ব তেনেহ'লে আহকচোন কথাখিনি ভালদৰে জানিবৰ কাৰণে চেষ্টা কৰোঁ ছাৰ বাইদেউসকল এইখন হৈছে সমগ্ৰ শিক্ষা অসমৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি চিঠিখন চৈধ্য তিনি দুহেজাৰ পঁচিছ তাৰিখে খনীন্দ দাস এই অফিচাৰ অন স্পেচিয়েল ডিউটি সমগ্ৰ শিক্ষা অসমে পঠাইছে ইয়াৰে আপোনালোকৰ বিষয়টো চাবৰ কাৰণে চেষ্টা কৰক ৰিকুৱেষ্ট ফৰ ইণ্টিমেশ্যন অফ এষ্টিমেট প্ৰিণ্ট এণ্ড ইলেক্ট্ৰনিক মিডিয়া হাউচ অফ আছাম ফৰ কভাৰিং দি প্ৰগ্ৰেম ৰিগাৰ্ডিং অৰ্থাৎ এই প্ৰিণ্ট মিডিয়া আৰু ইলেক্ট্ৰনিক মিডিয়াৰ কিবা এটা বিশেষ প্ৰগ্ৰেমৰ কাৰণে এই চিঠিখন দিছে এতিয়া প্ৰগ্ৰেমটো কি আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক মই ফ্ৰতে কৈ দিবৰ কাৰণে চেষ্টা কৰিছোঁ ইতিমধ্যে যি আমাৰ টিচাৰ ট্ৰেন্সফাৰৰ প'ৰ্টেল খোল খাইছে আৰু এই টিচাৰ ট্ৰেন্সফাৰ প'ৰ্টেলৰ বিষয়খিনি বা টিচাৰ ট্ৰেন্সফাৰ কেনেকুৱা ধৰণে হ'ব সেই আটাইখিনি কথা ক'বৰ কাৰণে শিক্ষামন্ত্ৰী মহোদয়ে এখন বিশেষ প্ৰেছ মিটৰ ব্যৱস্থা কৰিছে ইয়াতে কৈছে যে কিহ কিহৰ কাৰণে ৰিগাৰ্ডিং ৰিপৰ্টিং অন টিচাৰ্ছ ট্ৰেন্সফাৰ প'ৰ্টেল ইজ শ্বিডিউল অন ছেভেনটিন থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফাইভ এট টেইন থাৰ্টি এ এম অৰ্থাৎ সোতৰ তাৰিখে দহ চাৰে দহ বজাত এখন বিশেষ সংবাদমেলৰ ব্যৱস্থা গ্ৰহণ কৰিছে ইয়াত কোনে উপস্থিত থাকিব ইয়াত এই দি অনাৰেবল মিনিষ্টাৰ অফ এডুকেশ্যন এছাম উইল প্ৰিচাইড অভাৰ দি প্ৰেছ মিট আৰু এইখন শিক্ষামন্ত্ৰী মহোদয়ে এই প্ৰেছ মিটখন মানে সম্বোধন কৰিব গতিকে ইয়াত কি কৰিবৰ কাৰণে কোৱা হৈছে প্ৰিণ্ট মিডিয়া আৰু ইলেক্ট্ৰনিক মিডিয়াক আমন্ত্ৰণ জনোৱা হৈছে লগতে এই কথাটোৰ জৰিয়তে আমি এইটো কথা গম পাম যে কি চাৰে সোতৰ তাৰিখে চাৰে দহ বজাত শিক্ষামন্ত্ৰী মহোদয়ে যি সংবাদমেল সম্বোধন কৰিব তাত আমি এই ডিটেইলছ কথাখিনি গম পাম কেনেকুৱা ধৰণে ট্ৰেন্সফাৰ হ'ব কোনে কোনে পাৰিব তাৰপিছত কি কি নতুন ক্ৰাইটেৰিয়া থাকিব নেকি চিংগল ট্ৰেঞ্চফাৰ মিউচুৱেল ট্ৰেন্সফাৰ এই সকলোবিলাক কথা আমি গম পাবৰ কাৰণে সক্ষম হ'ম গতিকে চদৰ চাৰ্বদেউসকল আপোনালোকক এইখিনি কথা জনালোঁ যে কি আমি এতিয়া আৰু অলপ সময় ৱেইট কৰিব লাগিব অৰ্থাৎ সোতৰ তিনি দুহেজাৰ পঁচিছ তাৰিখৰ চাৰে দহ বজালৈকে ৱেইট কৰিব লাগিব আৰু চাৰে দহ বজাৰ পিছত আমি ডিটেইলছ খবৰ পাবৰ কাৰণে সক্ষম হ'ম গতিকে আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান ফৰৱাৰ্ড কৰিব যাতে সকলোৱে প্ৰেছমিটখন চাব পাৰে আৰু লগতে প্ৰেছমিট চাব নোৱাৰিলেও তাৰ পৰৱৰ্তী পৰ্যায়ৰ খবৰখিনি যাতে আপোনালোকে গম পাব পাৰে গতিকে এই আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে আৰু উপকৃত হোৱা বুলি ভাবিলে আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুভৱ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব